सब कुछ क्या है अंदर, इतना बैग, इतना बड़ा बैग लेके आए तुम क्या है? गाड़ी सफा करने के लिए सब कुछ है, चेन चेन स्प्रे भी है। बढ़िया बढ़िया। और एक्सप्लोर विद विजय अभी पूरा राइडर बनने वाला है, गुवाहाटी में जाके कुछ सरप्राइज आने वाला है। और अभी बोल दूं क्या क्या सरप्राइज है? नो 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 ना, ठीक है। तो हमारा एक्सप्लोर विद विजय का सरप्राइज आने वाला है पूरा। तो गाइस वेलकम टू माय अनदर ब्लॉग। आज एक्चुअली जगह सब पूरा वेलकम ভাল জায়গা পৰা দিছে, একদম পুরা গাড়ি গৈ আছে ইফালে, একদম ফুল আৰু হাবি টাইপ জায়গা হয়, মজা। আমি পুরা রেডি, ডাডি বি গায় আছে মোৰ লগত। এয়া ডাডি বি গায় পুরা একদম থপৰা উলাই দিছে, আপোনাৰ নিজৰ থপৰা উলাই দিছে। ডাডি বি গায় কত গৈ আছে একচুয়ালি? মই কত না যাও, তুমি যত যাবা মই তাতে। ডাইরেক্ট ডাইরেক্ট জায়গার নাম কবা না, ডাইরেক্ট গৈ থাকিব, সাসপেন্স থাকি সব। এ কই দিয়া মাজুলি গৈ আছে, মাজুলি। সো গাইস মাজুলি ফেস্টিভেল গৈ আছে, ফার্স্ট গুয়াহাটি, ফার্স্ট গুয়াহাটি, তারপর মাজুলি 26। কিন্তু গুয়াহাটি তো বিজয় সারপ্রাইজ আছে, এক্সপ্লোর উইথ বিজয়। গুয়াহাটি কিবা সারপ্রাইজ আছে গাইস, লৈ আছো আপোনালোকো দেখাই আছে ডাইরেক্ট। এতিয়া নকো আৰু, এতিয়া গৈ থাকো, অলপ ফটোশুট কৰো আমি। মোৰ টায়ার নাই গাইস, ইয়াৰ টায়ার নাই, চাওক। আৰু মোৰ ফ্রন্ট টায়ারটো নাই, চেঞ্জ কৰিব লাগিব আই থিংক। তাত গৈ চাওক কি হয়। তো এতিয়া আমি ফটো উঠিলো, তারপর গৈ আছো। কালি একচুয়ালি বাকী ব্লগ নকৰিলোঁ, মানে গোপ্ৰ চাৰ্জ নাছিলে। তো মই গৈছিলোঁ, কিবা এটা ছাৰপ্ৰাইজ আছিলে, গুৱাহাটী গৈ দেখুৱাই আছোঁ আপোনালোকক। তো কালি গৈছিলোঁ মই আপোনাৰ ইয়াতে মালিগাঁও বাইকাৰ ড্ৰইড বুলি শ্বপ এটা আছে, য'ত গাড়ী মানে বাইকৰ চব অল থিংছ পায় আপুনি। আৰু কালি ব্লগ আধা কৰা হ'ল, মানে একচুৱেলি ক'লোঁ আপোনাক এতিয়া যে বেটাৰী নাছিলে ইমান। তো মই দেখাওঁ কি কি ছাৰপ্ৰাইজ আছিলে। কালি মই ল'লোঁ এইটো হেকজৰৰ হেলমেট, তো আপোনালোককো আনবক্সিং কৰি দেখুৱাই আছোঁ। এইটো আছিলে হেলমেটটো, ডুৱেল ভাইজাৰ হয়। ইউভি প্ৰটেক্ট আছে, আৰু আপোনাৰ এণ্টি ফগ আছে, গ্লাছ প্ৰব্লেম নাই, আৰু পিন লক আছে, ছ' বেটাৰ। আৰু এটা ছাৰপ্ৰাইজ আছে দেখাইছোঁ, এইটো আপুনি চাই ল'লো। এইটো একচুৱেলি মাজুলী ৰাইডৰ কাৰণে লৈ লৈছোঁ। এইটো এটা কৈছিলোঁ, এইটো হ'ল ছাৰপ্ৰাইজ, এইটো ৰাইডিং জেকেট শ্বু লেছত দেখুৱাই আছোঁ আপোনাক। এইটোৱে হয় জেকেটটো, 7000 পৰিলে। এইটো থাৰ্মেল লেয়াৰো আছে, এইটো থাৰ্মেল লেয়াৰটো, এনেও ঠাণ্ডা আহিছে তো বেটাৰ হ'ব এইটো। আৰু জেকেটটো আছিলে এইটো মেইন, তো মই আপোনাৰ বাৰু পিন্ধি দেখুৱাই আছোঁ। জেকেটটো উইথ হেলমেট এবাৰ লগাই চাওক কেনেকুৱা লাগে। ছাৰপ্ৰাইজটো এইটোৱে আছিলে, চ' কেনেকুৱা লাগে
কেনেকুৱা লাগিল জেকেটটো আৰু হেলমেটটো তো কমেন্ট কৰি জনাওক আৰু বাকী আপোনাক মাজুলী ৰাইডত লগ পাইছোঁ তো ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ যদি ভিডিঅ'টো ভাল লাগে দেন লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব যি ইচ্ছা আপোনাক কৰি দিব এণ্ড ৰাইড ছেফ এনজয় অসম বাই বাই